নমস্কাৰ মোৰ অন্য এটি ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ যোৱাকালি আমাৰ বৌ মানে জন্মদিন আছিলে সেইকাৰণে মানে আমি ঘৰতে বোৱাৰ সময়টোৰ লগৰ এটা কেক বনাবলৈ ট্ৰাই কৰিছিলোঁ মানে আমি ইউটিউবত চাই বনাইছিলোঁ কেকটো আগৰ পিছে আমি যদিও কেক চিকেনে কেতিয়াবা বনাওঁ আৰু তেনেকৈ আমি ক'তো শিকাও নাই বা ওচৰত বহুত বেছি যা যোগাৰো নাই সেইকাৰণে পোন প্ৰথমতে ময়দা দুকাপ ল'লোঁ দুকাপ ময়দাৰ লগত একাপ চেনি গুড়ি একাপ ৰিফাইন তেল আৰু একাপ গাখীৰ দিলোঁ লগতে কণী দিয়া নাছিলোঁ যিহেতু যোৱাকালি মানে শনিবাৰ আছিলে আৰু শনিবাৰে আমাৰ মা মানে নাখায় সেইকাৰণে কণী দিয়া নাছিলোঁ তাৰপিছত লগতে ডেৰ চামুচ বেকিং পাউদাৰ দি ধুনীয়াকৈ বেটাৰখিনি বনাই ললোঁ আৰু তাৰপিছতে মানে কেৰাহীটো পিহি থ'বলৈ দিলোঁ আৰু চচপেনত বেটাৰখিনি দি সেইখিনি আমি কেৰাহীৰ ওপৰত দি ঢাকোন মাৰি থৈ দিলোঁ আৰু তাৰপিছতে আহিলোঁ যিখিনি হুইপ ক্ৰীম আছে হুইপ ক্ৰীপখিনি আমি হুইপ কৰিবলৈ কাৰণ এইখিনিও তো আইচিং কৰিবৰ কাৰণে লাগিবই ন কিন্তু যোগাৰ নাছিল বিশেষ সেইকাৰণে কাটা চামুচেই ল'লোঁ পোনপ্ৰথমতে কিন্তু কাটা চামুচেৰে মানে বহুত সময় লাগি গৈছিলে আধা ঘণ্টামান সময় লাগি গৈছিলে আৰু সেইকাৰণে তাৰপিছত ভাবিলে কি অন্য এতিয়া যোগাৰেই কৰা যাওক আৰু তাৰপিছত মই ল'লোঁ খুটনিডাল আমাৰ ওচৰত মানে ব্লেণ্ডাৰ নাই কিন্তু মানে খুটনিডালে খুব কামত দিছে দেই সুন্দৰ হয় আচলতে যাৰ ওচৰত তেনেকৈ বিশেষ যোগাৰ নাথাকে ন ইউজ কৰিব পাৰে কিন্তু এইটো তাৰপিছত এনেকৈ ক্ৰীমখিনি শুই ফুৰি যোৱাৰ পিছত আমি চালোঁ কেকটো প্ৰায় সহ অৱস্থা হৈছে কেকটো হওঁতে কিন্তু প্ৰায় মানে ডেৰ ঘণ্টামান সময় লাগি গৈছিলে যিহেতু গেছত বনাইছিলোঁ ন এনেকৈ বাৰু চাই ল'লোঁ হৈছেনে হোৱা নাই কিন্তু অকণমান সময় আৰু লাগিব সেইকাৰণে আৰু কিছু সময় ঢাকন মাৰি থৈ দিলোঁ তাৰপিছত প্ৰায় কেকটো হ'লেই আৰু আমি এনেকৈ কেকটো নমাই আনিলোঁ সুন্দৰ হৈছিল কিন্তু কেকটো আমি তাৰপিছত দিওঁ কেকটো কাইচিং কৰিবলৈ ট্ৰাই কৰিলোঁ হৈছিল আৰু ক'তো যিহেতু শিকা নাই বেয়াও হোৱা নাছিল সেইকাৰণে কাৰণ চাওক আমি নিজে নিজে ট্ৰাই কৰা বস্তু নহয় আমি ক'তো মানে বেলেগ বেলেগকৈ শিকিবলৈ যোৱা নাই ঘৰতে ইউটিউবত চাই নিজে নিজে চেষ্টা কৰিছোঁ সেইকাৰণে আমাৰ কাৰণে সেয়াই বেষ্ট আৰু হয়নে আপোনালোকেও ক'বচোন কেনেকুৱা হৈছে তাৰপিছত তেনেকৈ আমি দইচিং কৰিবলৈ ট্ৰাই কৰিলোঁ আৰু লগতে কোনো ধৰণৰ মানে যিহেতু বে বেলেগ অভিজ্ঞতা নাই কোনো ডিজাইন বা কেনেকুৱাকৈ বনাব লাগে তথাপিতো মনত যি ডিজাইন আহে তেনেকুৱাকৈ আমি এই কেকটো বনালোঁ ভালো লাগে ন জন্মদিন বুলি নিজ হাতে বনোৱা এনেকৈ কেক কাটিবলৈ দিলে হয়নে তাৰপিছত এনেকৈ বেয়া হোৱা নাছিল কিন্তু কেকটো দেখিবলৈ বা খাবলৈ কিন্তু আপোনালোকে ক'বচোন কেনেকুৱা হৈছিল তাৰপিছত আমি এনেকৈ কেকটো দ মাইনা আৰু বৌ তিনিও লগ হৈ কাটিলে তাৰপিছত আমি ইজনে সিজন আনজনক কেক খুৱাই দিয়া হ'ল তাৰপিছত এই মানে কি দুয়োজনে দিয়ে কিন্তু উৎপাত এজনীক দেখিছেনে নাই তাই মানে চুৰি কি কেক মানে খাবলৈ গৈছে আৰু তাৰপিছত এনেকৈ সিহঁতে আইজনে আনজনে গালত কেনেকৈ লগাই দিছে দেখিছেনে মানে কি যেনে কেকটো আগত আছেনে কেনেকৈ মানে সিহঁতে নিজে আনিব আৰু নিজে নিজৰ গালত দি দিব ফূৰ্তি পায় আচলতে সেনেকৈ সৰু চলাই সৰু ল'ৰা ছোৱাল ছোৱালী মানে কি সেনেকুৱাই ন সিহঁতৰ লগত খেলে খেলি থাকিলে সিহঁতে বেছি এইবিলাক কৰিব দিলে ফূৰ্তি পায় আৰু এনেকৈ অকণমান সময় দিছোঁ দেই তাৰপিছত কিন্তু মুখ চুখ ধুই দিছোঁ আৰু ৰাতি যিহেতু দেৰিও হৈছিলে তাৰপিছত এনেকৈ আমি এটি সুন্দৰ মুহূৰ্ত কটালোঁ যদি ভিডিঅ'টো ভাল লাগিছে তেনেহ'লে লাইক কমেণ্ট কৰি দিব লগতে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আজিলৈ মানে ধন্যবাদ গুড নাইট